অনলহলবো দেখৰ মহামান্য ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে 9:30 বজাত বিশ্ববিদ্যালয়খনৰ খেলপথাৰ নিৰ্মাণ কৰা অস্থায়ী হেলিপেডত ৰাষ্ট্ৰপতিৰ অৱতৰণ কৰাৰ পিছতে হেলিকপ্টাৰ অৱতৰণ কৰাৰ পিছতে কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা প্ৰেক্ষাগৃহত উপস্থিত হ'ব শপতনিক ৰাষ্ট্ৰপতি হাজৰিয়া সমাৱৰ্তনত অসমৰ ৰাজ্যপাল জগদীশ মুখীৰ লগতে মুখ্য অতিথি ৰূপে উপস্থিত থাকিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ৰাষ্ট্ৰপতিক আদৰিবলৈ ইতিমধ্যে সকলো যাৱতীয় প্ৰস্তুতি ব্যৱস্থা সম্পন্ন কৰি তোলা হৈছে নিশ্চয়কৈ মই বৰ্তমান উপস্থিত আছোঁ তেজপুৰ বিশ্ববিদ্যালয়ত আৰু মোৰ পিছফালে থকা তেজপুৰ বিশ্ববিদ্যালয়ৰ এই যি খেলপথাৰ তাত অস্থায়ী হেলিপেড নিৰ্মাণ কৰা হৈছে আৰু ঠিক 9:30 বজাৰ লগে লগে দেশৰ ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ ডাঙৰীয়া আহি উপস্থিত হ'ব আৰু তাৰ পিছতেই 10 বজাত তেজপুৰ বিশ্ববিদ্যালয়ৰ যি 19 সমাৱৰ্তন সেই সমাৱৰ্তনত ৰাষ্ট্ৰপতিগৰাকীয়ে অংশ ল'ব আৰু খেলপথাৰৰ সমীপ যি কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা প্ৰেক্ষাগৃহ সেই প্ৰেক্ষাগৃহতেই অনুষ্ঠিত হ'ব 19 সমাৱৰ্তন আৰু এই মুহূৰ্তত আমি উল্লেখ কৰিম 1260 তেজপুৰ বিশ্ববিদ্যালয়ৰ বিভিন্ন বিভাগত অধ্যয়নৰত শিক্ষাৰ্থীক আজি বিভিন্ন ডিগ্ৰী আৰু ডিপ্ল'মা প্ৰদান কৰা হ'ব আৰু বিশেষকৈ দেখা পোৱা গৈছে সমাৱৰ্তন আৰম্ভ হোৱাৰ পূৰ্বে এনেধৰণে এতিয়া নিৰাপত্তা ব্যৱস্থা অধিক কটকটীয়া কৰি তোলা হৈছে আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ কলাগুৰু বিষ্ণুপ্ৰসাদ যি প্ৰেক্ষাগৃহ সেই প্ৰেক্ষাগৃহৰ সমূহভাগৰ আমি দৃশ্য দেখুৱাইছোঁ আৰু এগৰাকী বিশ্ববিদ্যালয়খনৰ ছাত্ৰী আছে তেওঁৰপৰা জানিব বিচাৰিম কি ক'বা আজি দেশৰ ৰাষ্ট্ৰপতি আহি আছে ভাল লাগিছে মানে বহুত প্ৰিভিলেজ ফিল কৰোঁ ৰাষ্ট্ৰপতি আহি আছে ফাৰ্ষ্ট টাইম আমাৰ বিশ্ববিদ্যালয় সৰ্বমুঠ 1260 আছে তাৰ ভিতৰত তুমি কোন বিভাগত মই পৰিৱেশ বিজ্ঞান বিভাগৰ ছাত্ৰী হয় ধন্যবাদ জনাইছোঁ আৰু শুভেচ্ছা জনাইছোঁ আৰু আমি দেখুৱাইছোঁ এই মুহূৰ্তত পৰিৱেশটো আৰু বিশেষকৈ যি প্ৰৱেশ পথ দুটাকৈ প্ৰৱেশ পথ ৰখা হৈছে আৰু এই পথেদি ছাত্ৰ ছাত্ৰীসকলো তেওঁলোকক এই পথেদি যাবলৈ অনুমতি দিয়া হৈছে আৰু আমি যিহেতু কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ প্ৰেক্ষাগৃহৰ সন্মুখত আছোঁ ইয়াত নিৰাপত্তা যিটো টনকিয়াল কৰি তোলা হৈছে আৰু অসম আৰক্ষী স্পেচিয়েল ডি জি পি এল আৰ বিষ্ণই আজি কেইবাদিনো ধৰি তেওঁ ইয়াত প্ৰাণৰ পাতি সমগ্ৰ নিৰাপত্তাৰ দিশটো চোৱা চিতা কৰিছে আৰু আমি দেখুৱাইছোঁ ঠিক 10 বজাৰ লগে লগে যি প্ৰেক্ষাগৃহ সেই প্ৰেক্ষাগৃহত প্ৰৱেশ কৰিব দেশৰ ৰাষ্ট্ৰপতি আৰু ৰাষ্ট্ৰপতিৰ লগতে অসমৰ ৰাজ্যপাল আৰু মুখ্যমন্ত্ৰী উপস্থিত থাকিব আৰু 1260 বিভিন্ন ছাত্ৰ ছাত্ৰী সৰ্বমুঠ 1260 ছাত্ৰ ছাত্ৰীক ডিগ্ৰী আৰু ডিপ্ল'মা প্ৰদান কৰা হ'ব আৰু আমি পৰিৱেশটো দেখুৱাইছোঁ কাৰণ ব্যাপক প্ৰস্তুতি চলোৱা হৈছিল আজি কেইবাদিনত ধৰি